Hi everyone, good morning. Zina's Kitchen or অন্যটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলোৱে নিশ্চয় ভালে আছে। আৰু এই ভিডিঅ'টো হৈছে হলি দিনা। হলি বন্ধ আছিল যিহেতু ৰাতিপুৱা ব্ৰেকফাষ্ট কৰি আজৰি হলো আৰু অলপ সময় নিজৰ যিখিনি অন্যান্য কামবিলাক আছিল খুচুৰা কামবিলাক কৰি আজৰি হলো। ইয়াৰ পিছত মই যেটো মোৰ পোৱালি একেবাৰে সৰুমৰু ফ্ৰিজটো হেতুকে সাফা কৰিব লৈছো, ডিপ ক্লিনিং কৰিম। যেটো বহুত দিন সাফা কৰা হোৱাই নাই, সেই কাৰণে এই বন্ধ দিনাখনে মই কৰিম বুলি আজি ললো আৰু এতিয়া মই আটাইখিনি বস্তু উলিয়াই লৈছো। বস্তুখিনি উলিয়াই যিখিনি ইয়াৰ পাৰ্টস বিলাক আছে সেইখিনিও মই খুলি লৈছো, সেইখিনিও ধুই লম আৰু এইফালে এই ৰাবাৰডাল দেখাই পাইছেনে বাৰু আপোনালোকে? এই ৰাবাৰডাল কিন্তু বহুত লেতেৰা হৈ থাকে আৰু যেহেতু আমাৰ ফ্ৰিজত খোৱা বস্তুবিলাক থোৱা হয় আৰু সেই হাইজিন হৈ থাকিব লাগে অলপ। আৰু এই ৰাবাৰডাল আপোনালোকে নিজৰ ঘৰৰ ফ্ৰিজটোত চাব পাৰে, কিন্তু আমি গম নোপোৱাকৈ বহুত লেতেৰা হৈ থাকে। আৰু এইফালে এখেতে মই বেয়া পোৱা কামটো তেওঁ বহি বহি চিনেমা চাই কৰি আছে। আৰু এইফালে মোৰ এইখিনি পাৰ্টস আছে ফ্ৰিজৰ, সৰু সৰু পাৰ্টস বিলাক এই আটাইখিনি ধুই লৈছো। ভালদৰে ধুই মই মোহাৰি শুকুৱাই লম। এইদৰে মই আটাইখিনি ভিতৰৰ পাৰ্টছখিনি ধুই লৈছো আৰু এতিয়া মই এই ৰাবাৰডাল ধুবৰ কাৰণে লৈছো ইয়াতে সোডা, আৰু সোডাত দিম মই ইয়াতে ভিনেগাৰ আৰু অকণমান ভীম লিকুইড, আৰু তাৰে দি মই এডাল বাহিৰত নি সাফা কৰিম। ইয়াত যেহেতু নহব, আপোনালোকে দেখা পাইছে ফুলি উঠিছে, যেহেতু সোডাখিনিত ভিনেগাৰ দি দিলে ৰিয়েকশ্যন কৰে। ইয়াতে এতিয়া মই ভীমখিনি দি লৈছো লিকুইড। আৰু এতিয়া মই এই ব্ৰাছ পাতেৰে নি বাহিৰত সাফা কৰিম এডাল, আৰু সাফা কৰি আটাইখিনি বস্তু শুকুৱাই মেলি লগাম। আৰু ৰাবাৰডালো ধুই বাহিৰতে মই শুকাবলৈ দিছো। এতিয়া মই ফ্ৰিজৰ ভিতৰ বাহিৰ আটাইখিনি সাফা কৰি ল'ম। ভিতৰখন সাফা কৰিবলৈ মই কিন্তু এই ভীম লিকুইডে সাফা কৰিছো, আৰু অকণমান ভিজা কাপোৰে বাৰে বাৰে এইখিনি মোহাৰি সাফা কৰি লৈছো। আমিতো সদায় যিবিলাক খোৱা বস্তু থওঁ অকণমান কিবা লেতেৰা হ'লে মানে ওপৰে ওপৰে সাফা কৰিয়ে দিওঁ, তথাপিতো মানে আমি ভিতৰত একেবাৰে ভালদৰে সাফা কৰিব লাগে। আৰু এতিয়া মই বাহিৰখিনি সাফা কৰি ল'ম। আৰু ফ্ৰিজৰ ওপৰত ইমানবিলাক যে বস্তু থাকে মানে ক'বই নোৱাৰি, আৰু বহুতবিলাকে থাকে। ইয়াত যেটো কভাৰ আছে সাইডত, কিন্তু এই পকেটবিলাকত যে ইমানেই বস্তু কি বিলাক ভৰাই থোৱা হৈছে নহয়, নিজে ভাবি নাপাওঁ। এই কাগজবিলাক যে হৈছে যিবিলাক বজাৰ কৰি আহোঁ, বজাৰৰ পৰা অনা যিবিলাক গ্ৰছাৰী বস্তু অনা হয়, সেই বিলবিলাক মই তাতে খুচি সোমাই থৈ যাওঁ। আৰু মানে এনেকৈয়ে আৰু ফ্ৰিজৰ পিছফালে যিটো পানী জমা হয় সেই কণ্টেইনাৰটো মই ধুই ল'ম। বহুত লেতেৰা হৈ থাকে তাত, কিন্তু বহুত বেছি দিনলৈকে যেতিয়া সাফা কৰা নহয়, সেই পানীখিনি চেঞ্জ কৰা নহয়, মানে পানীখিনি পেলাই নিদিওঁ, আৰু তেতিয়া মানে বহুত দিন হৈ গ'লে আৰু পোক ধৰিবলৈ আহে, পোক হৈ যায়। সেয়ে সেইটো মাজে মাজে সাফা কৰি থাকিব লাগে। এতিয়া মই এই ব্ৰাছডালেৰে কিন্তু যিখন জালি থাকে ন পিছফালে, সেই জালিখন সাফা কৰি লৈছোঁ। বহুত ধূলি হৈ যায়। বহুত লেতেৰা ওলালে পিছফালে। আৰু এতিয়া মই ভিজা কাপোৰে আকৌ মোহাৰি লৈছোঁ। কিন্তু খুব ধুনীয়াকৈ চাফা হৈ গৈছিলে। মই এতিয়া যিবিলাক লেতেৰা, সেই লেতেৰাবিলাক ইয়াৰ পৰা ঝাৰু মাৰি উলিয়াই আৰু ফ্ৰিজৰ তলতো ধুনীয়াকৈ এতিয়া চাফা কৰি লওঁ। যেহেতু মোৰ পোৱালি ফ্ৰিজটো সদায় মোৰ প্ৰয়োজনীয় বস্তু, যিহেতু সেইটোকে এনেকৈ অকণমান আপডাল কৰি চাফা কৰি থওঁ। আৰু এই আপোনালোকক দেখাইছোঁ খুব চাফা হৈ গ'ল, কিন্তু যিটো আইচ বক্স সেইটো চাফা কৰিব নোৱাৰিলোঁ, আইচ ভৰি আছিলে,
আটাইখিনি বস্তু মোহাৰি মই আকৌ লগাই লৈছোঁ এতিয়া। ইয়াৰ পিছত কিন্তু ফ্ৰিজটো দেখিবলৈ খুব ভাল লাগিছিলে, চাফা এনেই ভাল লাগি গৈছিলে মনটো। বস্তুখিনি আকৌ মানে আধা থাকি যোৱা বস্তুবিলাক ভৰাবলৈ মন নোযোৱা হৈ যায়গৈ, ইমানে চাফা হয়। ৰাবাৰডালো কিন্তু বহুত ধুনীয়াকৈ চাফা হৈছিলে। তেনেকৈ আপোনালোকে এবাৰ নিজৰ ঘৰৰ ফ্ৰিজৰ এবাৰ চাবচোন। যদি লেতেৰা থাকে তেন্তে এনেকৈ খুলি মেলি চাফা কৰিব পাৰে। আৰু এইফালে মোৰ ফ্ৰিজ চাফা হৈ গ'ল, এইফালে মোৰ কাপোৰো চাফা হৈ গ'ল, এনেকৈ থৈ দিছে। আৰু এতিয়া ভাগৰ লাগিলে কাম কৰি, আৰু এতিয়া চাহৰ লগত খাবৰ কাৰণে পকৰীকে বনাওঁ, বেচনৰ পকৰী বনাওঁ। তাৰ আগতে পিঁয়াজ লৈছোঁ আৰু পিঁয়াজ কাটি লওঁ, আৰু জলকীয়া পিঁয়াজ দি এনেকৈ পকৰী বনাওঁ। পিঁয়াজখিনি মই এনেকৈ দীঘলীয়াকৈ কাটি লৈছোঁ। বহুত বেছি আৰু একো কৰি থাকিবলৈ মন যোৱা নাই, খাবলৈও বিচাৰিছে কিবা এটা বনোৱা, হাতে বনোৱা বন্ধ আছিল যিহেতু। সেয়ে মই এনেকৈয়ে বনাই দিছোঁ। আৰু পকৰা হ'লেতো ইহঁতে খাই খুব ভাল পায়। আৰু অকণমান আদাও লৈছোঁ ইয়াতে, সৰুকৈ পাতলকৈ কাটি লৈছোঁ আদা আৰু জলকীয়া। এই আটাইখিনি মই হাতেৰে প্ৰথমে মোহাৰি এডাল কৰি ল'ম পিঁয়াজখিনি। ইয়াতে মই এতিয়া কেইডালমান ধনিয়া আছিলে, ধনিয়া কেইডালো কাটি দিছোঁ। বেচনৰ পেকেটটো নতুনকৈ খুলিছিলোঁ, গতিকে সেয়ে মই এনেদৰে বান্ধি থ'লোঁ, আকৌ ডাবাত ভৰাই দিলোঁগৈ। এতিয়া মই জোখমতে নিমখ দিছোঁ, অকণমান বেকিং পাউডাৰ দিলোঁ, আৰু অলপকৈ ঠাণ্ডা পানী ঢালি এনেদৰে হাতেৰে সানিছোঁ। হাতেৰে এনেদৰে সানিলে কিন্তু খাবলৈও খুব ছফ্ট হয়, ভাল লাগে। এতিয়া অকণমান মই হালধি আৰু জলকীয়া গুড়ি এনেদৰে দি লৈ মিলাই ল'লোঁ। ইফালে তেল গৰম হৈ গৈছে, ইয়াতে মই পকৰাখিনি এটাকৈ এনেকৈ চাকি লৈছোঁ, যেনে তেনে ঢালি দিছোঁ। কৰিবলৈ মন নাছিলে, খুব ভাগৰো লাগিলে দিনত, আৰু অন্যান্য বহুত কাম হ'ল আজি। বন্ধ পালে মানে ঘৰৰ যিবিলাক মানে ৰৈ যোৱা কাম সেইখিনি কৰা হয়, সেইকাৰণে খুব ভাগৰ লাগিলে। আৰু এতিয়া সন্ধিয়া চাহ একাপ এনেকৈ আজি পকৰা দি বনাই খাই লওঁ। আপোনালোকেও আহক খাবলৈ। আমাৰ চাহ হৈ গ'ল, আৰু ৰিজু আৰু জছৰ কাৰণে হৰলিক্স বনাই দিছোঁ, আমাৰ কাৰণে চাহ। আজিৰ এই ভিডিঅ'টো আপোনালোকক কেনে লাগিল শেষত জনাবলৈ নাপাহৰিব। যদি ভাল লাগিল প্লিজ লাইক এটা কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি নতুনকৈ চাই আছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব। এয়া দেই, আমি চাহ লৈছোঁ, ৰিজু আৰু জছৰ কাৰণে হৰলিক্স, আৰু এয়া টমেটো কেচাপ লৈছোঁ। এয়া দিনৰ পুদিনা আৰু জলকীয়াৰ চাটনি হয়। আজিৰ এই ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ দিছোঁ। কেনে পালে শেষত কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব। আজিলৈ তেন্তে আহোঁ, পুনৰ লগ পাম অন্য এটা ভিডিঅ'ত। বাই বাই, থেংক ইউ।